जो कुंफू खेलुए दादुल कुमार दासर 48 बसर बयसत आकस्मिक मृत्यु। অসম কুম্ফু সন্থার উপসভাপতি তথা কেইবাবারও রাষ্ট্রীয় খেলত সোণৰ পদক বিজয়ী মির্জার বাসিন্দা দাদুল কুমার দাস। মির্জা কুম্ফু অকাডেমির বর্তমানের প্রশিক্ষক লগতে সংগীত শিল্পী বাবুর লগত সংগীত শিল্পী হিসাবেও জনপ্রিয় দাদুল কুমার দাস যোৱা ৰাতি হঠাৎ শ্বাস প্রশ্বাস বন্ধ হয়ে মৃত্যুবরণ করে। তেখেতৰ মৃত্যুর কুম্ফু জগতের বাবে বৃহৎ ক্ষতি। তেখেতৰ মৃত্যুত অসম কুম্ফু সন্থার সভাপতি মহেন্দ্র সিং, সাধারণ সম্পাদক পঙ্কজ কুমার দাস, সহ সম্পাদক আন্তঃৰাষ্ট্ৰীয় খেলুৱৈ ধৰ্মেশ্বৰ হালৈ গভীৰ দুখ প্ৰকাশ কৰাৰ লগতে শিল্পী সমাজ বিশ্ব চদকান কৰাতে লাফিং গ্ৰুপ, সৰপৰা ফেণ্ডজ ক্লাব, দক্ষিণ কামৰূপ ক্ৰীড়া সন্থা, ভাৰতীয় কুম্ফু সন্থাৰ সম্পাদক হৰিজিৎ সিং লগতে অসম ক্ৰীড়া জগতৰ যথেষ্ট সংখ্যক সংগঠনৰ লগতে বিশিষ্ট ক্ৰীড়া সংগঠকে গভীৰ দুখ প্ৰকাশ কৰে। আৰু শেহতীয়াভাৱে দাদুল কুমাৰ দাসদেৱে লণ্ডনৰ ট্ৰিনিটি কলেজৰ পৰা লণ্ডনৰ আৰ্ট গ্ৰেড ড্ৰামছেটৰ ডিগ্ৰী লাভ কৰে। তেখেতৰ আত্মাই চিৰশান্তি লাভ কৰাৰ বাবে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰে। Soygar Pura, Manoj Kumar Dakhu report, News Nest. The implementation of science and technology is a blessing for the entire universe in 21st century. At this time, Brahmaputra College, Guwahati, offering BSc Nursing and BSc Medical Lab Technology under Srimant Shankar Dev University of Health Sciences and Government of Assam. We also offer BSc and MSc in various disciplines like Applied Physics, Computer Science, Geology and Chemistry under Assam Science and Technology University. For admission, contact 8811096296. News Nest, we are unstoppable.